ঠাণ্ডা অহাৰ লগে লগে আমাৰ মুখৰ ছালখন হাত ভৰি ছালবোৰ শুকান হৈ পৰে আৰু যদি আমি কেয়াৰ নকৰোঁ তেতিয়াহ'লেতো একেবাৰে ফাটিবলৈ আৰম্ভ কৰে আজি মই আপোনালোকক এটা টিপছ দিম যিটো কৰিলে আপোনালোকৰ স্কিনখনত গ্ল' থাকিব আৰু এই সমস্যাসমূহৰ পৰা আপোনালোকৰ স্কিনখন বচাব পাৰিব আৰু লগতে আপোনালোকক এটা খুব বঢ়িয়া ফেচপেকো লগাই দেখুৱাম যিটো ফেচপেক আপোনালোকে ৰাতি শোৱাৰ আগত এই ফেচপেকটো লগাই পেলাই আপোনালোকে মই কোৱা টিপছটো যদি আপোনালোকে কৰে তেতিয়াহ'লে আপোনালোকৰ স্কিনখনত ধুনীয়া গ্ল'ও থাকিব আৰু লগতে নাফাটিব হাই ফ্ৰেণ্ডছ আপোনালোক সকলোকে অসমীয়া হাউচাৰ্ভ চেনেলৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ আশা ৰাখিছোঁ আপোনালোক সকলো ভালে আছে আজি মই এটা ভিডিঅ' ষ্টাৰ্ট কৰিবলৈ লৈছোঁ যিটো ভিডিঅ'ত আপোনালোকক দেখুৱাম খুব বঢ়িয়া এটা টিপছ যিটো টিপছ কৰিলে আপোনালোকৰ মুখত যদি ক'লা ডাৰ্ক স্পট আছে সেইবোৰ দূৰ হ'ব মুখখনত ধুনীয়া গ্ল' থাকিব আৰু আপোনালোকে এই ঠাণ্ডা দিনত শুকান চালৰ সমস্যাৰ পৰাও বাচি থাকিব পাৰিব ভিডিঅ'টো ষ্টাৰ্ট কৰিম এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকলৈ এটা ৰিকুৱেষ্ট আছে আপোনালোকে যদি মোৰ এই ভিডিঅ'টো ভাল পায় তেতিয়াহ'লে মোৰ ভিডিঅ'টোত এটা লাইক কৰিব আৰু আপোনালোকে যদি এতিয়ালৈকে মোৰ অসমীয়া হাউচ ৱাইফ চেনেলটো ছাবস্ক্ৰাইবেই কৰি লোৱা নাই তেতিয়াহ'লে সোনকালে সোনকালে মোৰ অসমীয়া হাউচৱাইফ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু আপোনালোকৰ ফ্ৰেণ্ড চাৰ্কুলৰ লগতো মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব এতিয়া আহক জানো ঠাণ্ডা দিনত স্কিনখন কেনেকৈ গ্ল' কৰি ৰাখিব পাৰি আৰু আপোনালোকৰ যদি স্কিনত চান বান হৈছে বা ক'লা দাগ পৰিছে সেইটো ঠাণ্ডা দিনত কেনেকৈ দূৰ কৰিব পাৰি প্ৰথমতে আপোনালোকক মই এটা ফেচপেক বনাই দেখুৱাম যিটো ফেচপেক আপোনালোকে ৰাতি শোৱাৰ আগত লগাব ফেচপেকটো লগাই পেলাই আপোনালোকে যেতিয়া মুখখন ধুব মুখখন ধোৱাৰ পাছত আপোনালোকে কি লগাব লাগিব সেইটো কৈ আছোঁ যিটো লগালে আপোনালোকৰ ঠাণ্ডা দিনত স্কিনখনো শুকান নহ'ব আৰু স্কিনখনত ধুনীয়া গ্ল' থাকিব আৰু মুখত যদি ক'লা দাগ আছে স্পট আছে সেইবোৰ দূৰ হ'ব ফাৰ্ষ্ট ষ্টেপটো ক্লিনজিং কৰি ল'ব লাগিব ক্লিনজিং কৰিবলৈ হ'লে মই আনিছোঁ এটা গোলাপ জল এয়া আৰু এটুকুৰা কটন আৰু এই কটন টুকুৰাতে মই অকণমান গোলাপ জল লৈ লৈছোঁ লৈ পেলাই মুখখন এতিয়া ক্লিনজিং কৰি ল'ম ক্লিনজিং কৰোতে আপোনালোকে সদায় সৰু সৰু এনেকৈ চাৰ্কুল মোচনত কৰিব আৰু আপোনালোকে লাহে লাহে মাছাজ কৰিব লাগিব ক্লিনজিং কৰিলে কি হয় আমাৰ স্কিনখন ডিপ ক্লিন হয় আৰু যেতিয়া ইয়াৰ পাছত আমি এটা ফেচপেক লগাম সেই ফেচপেকটোৱে স্কিনত বেছি ভাল কামত দিব সেইকাৰণে এটা ফেচপেক লগোৱাৰ আগত ক্লিনজিং কৰি লোৱাটো বহুত প্ৰয়োজন হয় ক্লিনজিংটো কৰি হৈ গ'ল ক্লিনজিং কৰি লোৱাৰ পাছত এতিয়া মই মুখখন ধুই ল'ম মুখখন ধোৱাৰ পাছত আপোনালোকক এটা ফেচপেক বনাই দেখুৱাম মুখখন ধুই ল'লোঁ মুখখন ধোৱাৰ পাছত এতিয়া মই আপোনালোকক এটা ফেচপেক বনাই দেখুৱাম সেই ফেচপেকটো বনাবলৈ আমাক প্ৰথমেই লাগিব এয়া মই আনিছোঁ এচামুচ দৈ দৈটো মই ডাঠ দৈ লৈছোঁ আপোনালোকেও দৈ ডাঠ অংশটো ল'ব পনীয়া দৈ নল'ব দৈত লেক্টিক এচিড থাকে লেক্টিক এচিডৰ কাৰণে আমাৰ স্কিনখন চাফা হয় বা বগা হয় আৰু ইয়াত জিংকো থাকে জিংক থকাৰ কাৰণে আমাৰ স্কিনত যদি ডাৰ্ক স্পট আছে বা ক'লা ডাগ পৰিছে সেইবোৰ যোৱাত সহায় কৰে ইয়াৰ পাছত আমাক লাগিব মৌ দৈৰ লগত এতিয়া মই মৌ মিক্স কৰিম আধা চামুচ আধা চামুচ মই মৌ দি ল'লোঁ দৈ আৰু মৌটো মিক্স কৰি লৈছোঁ ইয়াত মই মৌ দিলোঁ মৌৱে আমাৰ স্কীণত যদি দাগ আছে সেই দাগবোৰ দূৰ কৰাত সহায় কৰিব আৰু যদি আমি মৌ নিয়মিত স্কিনত লগাওঁ তেতিয়াহ'লে আমাৰ স্কিনখনৰ গ্ল' বাঢ়িব আৰু এই দৈৰ লগত যেতিয়া মই মৌ দিছোঁ দৈৰ লগত যদি মৌ মিলাই ঘঁহে তেতিয়াহ'লে স্কীণত বলি ৰেখা সোনকালে নপৰে কিয়নো আমাৰ স্কিনৰ কলাজিন বহোৱাত দৈ আৰু মৌৱে বহুত পৰিমাণে সহায় কৰে কলাজিন হ'ল আমাৰ স্কিনৰ এটা প্ৰ'টিন যিটো প্ৰটিনে আমাৰ স্কিনখন বোহা হ'বলৈ নিদিয়ে আৰু সেই কলাজিন প্ৰটিনটো যদি আমাৰ স্কিনত বাঢ়ি থাকে তেতিয়াহ'লে আমাৰ স্কীণখন সোনকালে বোহা নহয় আৰু এই দৈ আৰু মৌৱে সেই কলাজিন প্ৰটিনটো আমাৰ স্কীণত বঢ়ায় সেইকাৰণে আমাৰ স্কিনখন সোনকালে বোহা হ'বলৈ নিদিব আৰু লগতে ইয়াত ভিটামিন এ থাকে সেইকাৰণে আমাৰ স্কিনখনৰ দাগ যোৱাটো বা বগা কৰাটো সহায় কৰে ইয়াৰ পাছত মই ইয়াতে মিলাম হালধি মই লৈছোঁ কস্তুৰী হালধি আপোনালোকৰ ঘৰত যদি কস্তুৰী হালধিটো নাই তেতিয়াহ'লে আপোনালোকে নৰ্মেল আপোনালোকৰ কিটচেনৰ হালধিটোও ল'ব পাৰে কিটচেনৰ হালধিটো ল'লে আপোনালোকে পৰিমাণটো একদম কমাই ল'ব লাগিব একদম নামমাত্ৰ দুটা টিপাত যিটো আহে সেইটোৱেই ল'ব এতিয়া মই ল'ম কস্তুৰী হালধি কস্তৰি হালধিটো মই ল'ম আধা চামুচ এয়া কস্তুৰী হালধি ল'লোঁ মই আধা চামুচ হালধিটো আপোনালোক সকলোৱে জানে বহুতো ঔষধি গুণৰ ভাণ্ডাৰ হয় আৰু এই হালধিত এণ্টিবেক্টেৰিয়েল গুণো থাকে আৰু যিটোৱে আমাৰ স্কিনৰ বহুতো সমস্যা নাইকিয়া কৰাত সহায় কৰে একেবাৰে লাষ্টত ইয়াত মই দিম দুটো পালমান গোলাপ জল গোলাপ জলো লাগিব ঠাণ্ডা দিনত এইদৰে যদি আপোনালোকে গোটেইকেইটা বস্তু মিলাই স্কিনত লগায় তেতিয়াহ'লে স্কিনখনৰ গ্ল' থাকিব আৰু লগতে স্কিনখন ড্ৰাই নহ'ব এয়া গোটেইকেইটা বস্তু মিক্স হৈ গ'ল মিক্স হৈ যোৱাৰ পাছত এতিয়া মই মোৰ মুখত লগাইছোঁ প্ৰথমতে লগাই ল'ব লাগিব তাৰপাছত পাঁচ মিনিট মাছাজ কৰিব লাগিব প্ৰথমতে আপোনালোকে পেকটো লগাই ল'ব পেকটো অলপ লগাই ল'ব লগাই লোৱাৰ পাছত আপোনালোকে লাহে লাহে চাৰ্কুল মচনত বা আপাৰ ডাইৰেকশ্যনত পাঁচ মিনিট মাছাজ কৰিব ইয়াত দৈ দিয়া হৈছে আৰু মৌ দিয়া হৈছে আৰু এই দুইটা বস্তুৱে আমাৰ স্কিনখন মইশ্বৰাইজ কৰি ৰাখে ঠাণ্ডা দিনত এই দুইটা যদি আপোনালোকে পেক বনাই স্কিনত লগায় তেতিয়াহ'লে আপোনালোকৰ স্কিনখনত ড্ৰাইনেছৰ সমস্যাটো একেবাৰে নাহিব আৰু লগতে আপোনালোকৰ স্কিনখন গ্ল'ও হৈ থাকিব মই এতিয়া মাছাজ কৰি লৈছোঁ পাঁচ মিনিট মাছাজ কৰি ল'লোঁ পাঁচ মিনিট মাছাজ কৰাৰ পাছত আৰু যিটো পেক বাকী আছে এই পেকটো মই এতিয়া মুখত অলপ ডাঠকৈ লগাই দিম এই পেকটো আপোনালোকে সপ্তাহত তিনিদিনকৈ লগাব এই স্কিনকাৰ ৰুটিনটো আপোনালোকে ৰাতি শোৱাৰ আগত কৰিব ৰাতি শোৱাৰ আগত কৰি খালে আপোনালোকে ইয়াৰ পৰা বেছি সোনকালে ৰিজাল্টটো পাব আৰু খুব ধুনীয়া গ্ল' আহিব আপোনালোকৰ স্কিনখন এয়া মই ডাঠকৈ এটা পলেপ লগাই দিছোঁ এতিয়া মোৰ ফেচপেকটো লগাই হৈ গ'ল ফেচপেকটো লগাই হৈ যোৱাৰ পাছত আপোনালোকে এইটো পোন্ধৰৰ পৰা বিছ মিনিটলৈ ৰাখিব তাৰপাছত আপোনালোকে মুখখন ধুই দিব মুখখন ধোৱাৰ পাছত আপোনালোকে কি কৰিব সেইটো মই কৈ আছোঁ মুখখন ধোৱাৰ পাছত আপোনালোকে এল'ভেৰা জেল অকণমান ল'ব এল'ভেৰা জেলতে অকণমান ভিটামিন ই কেপচুলৰ অইলটো মিক্স কৰিব আৰু তাৰ লগতে এটোপাল বা দুটোপাল নাৰিকল তেল মিক্স কৰিব তাৰ লগতে দুটোপাল আপোনালোকে গ্লিচাৰিনো মিক্স কৰিব গ্লিচাৰিন আপোনালোকে ঠাণ্ডা দিনত মিক্স কৰিব পাৰে আৰু গৰম দিন হ'লে গ্লিচাৰিনটো মিক্স নকৰিলেও হ'ব আপোনালোকে গোটেইকেইটা বস্তু হাততে ল'ব এবাৰৰ কাৰণে বনাব হাততে ল'ব হাততে লৈ মিক্স কৰিব মিক্স কৰি পেলাই মুখত ধুনীয়াকৈ লগাব লগাই পেলাই আপোনালোকে দুইৰ পৰা তিনি মিনিট মাছাজ কৰিব মাছাজ কৰি পেলাই আপোনালোকে ৰাতি তেনেদৰে শুই থাকিব ৰাতিপুৱা উঠি আপোনালোকে দেখা পাব আপোনালোকৰ স্কিনখন আগতকৈ বহুত ধুনীয়া গ্ল' যেন দেখিব এনেদৰে আপোনালোকে যদি সদায় ব্যৱহাৰ কৰে তেতিয়াহ'লে আপোনালোকৰ স্কিনখনত খুব সোনকালে ধুনীয়া গ্ল' আহিব আৰু লগতে লাহে লাহে আপোনালোকৰ স্কিনত যদি ডাৰ্ক স্পট আছে সেই ডাৰ্ক স্পটবোৰো গুচি যাব আজিৰ ভিডিঅ'টো মোৰ ইমানেই আছিলে যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে আপোনালোকে মোৰ ভিডিঅ'টোত এটা লাইক কৰিব আৰু আপোনালোকে যদি এতিয়ালৈকে মোৰ অসমীয়া সংস্ৰাইব চেনেলটো ছাবস্ক্ৰাইব কৰিয়ে লোৱা নাই তেতিয়াহ'লে সোনকালে ছাবস্ক্ৰাইব কৰি ল'ব আজিৰ ভিডিঅ'টো ইমানেই আছিলে নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ মই আকৌ আহিম তেতিয়ালৈকে নমস্কাৰ আজিলৈ আহক